আমগুৰি ভ্যান এসোসিয়েশনৰ সদস্য সমৰণ কাৰ্যসূচী আমগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত আমগুৰি ডনবক্স স্কুললৈ যোৱা একমাত্ৰ পপ সাংমাই গাঁও ধুদৰ আলি সংযোগী গৰকাপ্তানী বিভাগৰ পথত আজি ডনবক্স স্কুলৰ ভ্যান এসোসিয়েশনৰ সদস্যসকলে শ্ৰমদান আগবঢ়ায়। আমগুৰি ডনবক্স স্কুলৰ প্ৰধান শিক্ষক আৰু কেইজনমান অভিভাৱকৰ সাহায্যৰে পেলোৱা মাটি অত্যন্ত ব্যস্ত পথটোৰ বিভিন্ন অংশত ভ্যান এসোসিয়েশনৰ সদস্যসকলৰ সহায়ত সঠিককৈ সমান কৰাৰ হয়। উল্লেখ্য যে আমগুৰি ডনবক্স স্কুললৈ শিৱসাগৰ আৰু যোৰহাট বিভিন্ন স্থানৰ পৰা ছাত্ৰ ছাত্ৰীসকলক কঢ়িয়াই অনা বাহনসমূহৰ বাবে ৰাতিপুৱা স্কুল আৰম্ভণিৰ সময় আৰু ছুটীৰ সময়ত ঠিক পথটোত প্ৰায় জাম জটৰ সৃষ্টি হয়। সেয়েহে সমস্যাৰ আংশিক সমাধান হিচাপে পথটিৰ ছাইড বাম ভাগি যোৱা অংশত স্কুলৰ প্ৰধান শিক্ষক আৰু কেইজনমান অভিভাৱকৰ সহযোগত মাটি পেলাই ভ্যান এছ'চিয়েশ্যনৰ তৰফৰ পৰা সমৰ্থন কাৰ্যসূচী যোগেদি পথটিৰ কাষৰ ছাইড বামৰ মেৰামতি কৰা হয়। উল্লেখ্য যে আমগুৰি ডনবক্স স্কুলৰ ভ্যান এছ'চিয়েশ্যনৰ বিভিন্ন সময়ত বানাক্ৰান্তক সাহায্য দান, দৰিদ্ৰ পৰিয়ালৰ ৰোগী আদিক আৰ্থিক সাহায্য প্ৰদান কৰি আদি জনহিতকী কাৰ্যসূচী যোগেদি ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হয়। ডনবক্স স্কুল ভান এছ'চিয়েশ্যন অনৰ তৰফৰ পৰা আৰম্ভণিতে আপোনালোকলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু চৰকাৰী ৰাস্তা গৰকাপ্তানী বিভাগৰ যিটো ৰাস্তা, আমি বিভিন্ন অঞ্চলৰ পৰা কণ কণ ল'ৰা ছোৱালী লৈ যিহেতু পুৱাই আমি ইয়াত উপস্থিত হওঁহি আৰু বহুতো অভিভাৱকে নিজৰ ল'ৰা ছোৱালী লৈ ইয়াত উপস্থিত হয়হি। যিহেতু ৰাস্তাটো ঠেক হোৱাত ইয়াৰ ছাইড বামখিনি যথেষ্ট গাড়ী ভিৰ পৰে, ইয়াৰ ছাইড বামখিনি সম্পূৰ্ণৰূপে ভাগি গৈছে। কিন্তু চৰকাৰে চকুত পৰা নাই যদিও আমি আমাৰ ডনবক্সৰ ভান এছ'চিয়েশ্যনৰ সহযোগত আৰু সন্মান্য কেইজনমান অভিভাৱকৰ তৎপৰতাত লগতে ডনবক্স স্কুলৰ ফাদাৰেও আমাক এই মাটি পেলোৱাত যথেষ্টখিনি সহায় কৰিছে আৰু তেওঁলোকক অৰিহণা যোগাইছে। আমি সেয়েহে ইয়াত আমাৰ ডনবক্সৰ ভান এছ'চিয়েশ্যনৰ প্ৰচেষ্টাত 10 গাড়ী মাটি পেলাই আমাৰ নিজৰ ভান এছ'চিয়েশ্যনৰ সদস্যসকলে ছাইড বামখিনিত মানে ফিল আপ কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু লগতে ইয়াতে এই সকলো ৰাইজৰ যাতে উপকৃত হয় সেয়েহে আমি এই প্ৰচেষ্টা হাতত লৈছিলোঁ।